তুমি চলিবলৈ চিন্তা কৰিব নালাগে মাজনী, তোমাক আমি ফুল সাপোর্ট দিম, তুমি কেৱল গৌৰীৰ কথা চিন্তা কৰা। মই বুজিছো মা তোমালোকে চিন্তা কৰি আছা। মোৰ যথেষ্ট কষ্ট হ'ব, কিন্তু মই এতিয়া চাকৰিটো বাদ দি চলিম কেনেকৈ কোৱাচোন? অপাৰেশ্যনৰ পিছত তাই হাৰ্টৰ অৱস্থাটো কি হৈ আছে তাকে জানিবলৈ টেষ্ট কেইটামান কৰিবলৈ দিছিল। অম্রপালি উপভোগ কৰক আজি সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত।